হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ একাংশ যি প্ৰাক্তন যি আলফা তেওঁলোকৰ ওচৰত মই উপস্থিত আছোঁ। আৰু যিহেতু বৰ্তমান সময়ত এক চৰ্চাৰ বিষয় হৈ পৰিছে যে পৰেশ বৰুৱা পুনৰ বা আলোচনাৰ মাজলৈ আহিব লাগে নে নালাগে, তাক লৈ কিন্তু সৰ্বত্ৰে চৰ্চা চলিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ একাংশ ওদালগুৰি জিলাৰ যি প্ৰাক্তন আলফা আছে বা পৰেশ বৰুৱা যি একালৰ প্ৰাক্তন সতীৰ্থ তেওঁলোকৰ মাজত উপস্থিত আছোঁ। আৰু ইতিমধ্যেই যে পূৰ্বৰ স্থিতিত পৰেশ বৰুৱাই অটল থাকিব লাগে নে নালাগে তাক লৈ কিন্তু সৰব চৰ্চা হৈছে। আৰু লগতে সাৰ্বভৌমত্ব স্বাধীন অসম লাগেনে নালাগে, আপোনাক আচলতে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ মতামত আচলতে বিচাৰিছে। আৰু সেই ৰাইজৰ মতামত লৈ আচলতে পৰেশ বৰুৱাই আলোচনাৰ মাজলৈ আহিবনে নাহে তাক লৈ কিন্তু এতিয়া সৰব চৰ্চা চলিছে। এই মুহূৰ্তত মই এগৰাকী পৰেশ বৰুৱাৰ প্ৰাক্তন সতীৰ্থ দীপু হাজৰিকা মোৰ লগত উপস্থিত আছে, মই তেখেতৰ ওচৰলৈ যাম। পোনে পোনে কি ক'ব, যিহেতু সৰব চৰ্চা চলিছে বৰ্তমান, পৰেশ বৰুৱা আলোচনাৰ মাজলৈ আহিব লাগে নে নালাগে, বা সাৰ্বভৌমত্ব বা স্বাধীন অসম আপোনাক লাগে নে নালাগে, এই ক্ষেত্ৰত কি ক'ব? নমস্কাৰ, মই প্ৰথমে দেৰিকৈ হ'লেও সমূহ অসমবাসী ৰাইজক ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু যিটো প্ৰশ্ন আপোনালোকে এতিয়া কৰি আছে বা আমি দেখি আছোঁ ছ'চিয়েল মিডিয়াত আৰু অসমৰ ৰাইজে বিভিন্ন সময়ত তেখেতক আহ্বান জনাই আছে আলোচনাৰ মাজলৈ, সেই বিষয়ে মই ক'ব বিচাৰিছোঁ যে যিহেতুকে আমাৰ আগৰ সেই দিন নাই এতিয়া বৰ্তমান, এতিয়া আমাৰ অসম বহুত বদলিল, বহুত পৰিৱৰ্তন হ'ল, মানুহৰ মন পৰিৱৰ্তন হ'ল, ঠাইবোৰ পৰিৱৰ্তন হ'ল, গতিকে সকলো ৰাইজে এতিয়া আগৰ সেই হেৰিত নাই, মানে আমাৰ যিটো 90 দশক আমাৰ 2000 চন বা তাৰ আগৰ পিছৰ যিটো আমাৰ ইয়াত পৰিস্থিতি আছিল সেই পৰিস্থিতিৰ পৰা বহুত আগুৱাই গ'ল, এতিয়া অসম বহুত আগুৱাই গ'ল, আজিকালি ল'ৰা ছোৱালী বহুত উন্নত মানত চিন্তা চৰ্চা কৰিবলৈ হ'ল, গতিকে আমি সেই ওপৰত লক্ষ্য ৰাখি বা আমি আগৰ এটা হেৰিতে খামুচি নাথাকি, যিহেতুকে আমি জানো পৰেশ বৰুৱা ছাৰ তেখেতে অসমৰ প্ৰতি বহুত মৰম আছে, বহুত অসমক ভাল পায়, গতিকে তেখেতে আলোচনালৈ আহক, আহি অসমৰ ৰাইজৰ তেখেত নেতৃত্ব বহন কৰক, যাতে আমি ইয়াতকৈও আজিৰ তাৰিখত যিখিনি আমাৰ উন্নতি হৈছে, ডেভেলপ হৈছে অসমৰ, তাতকৈ যাতে আৰু অকণমান আমি নিশ্চয় তেখেত আহিলে আমি আৰু অলপ বেছি হ'লেও আমি দেখিবলৈ পাম। গতিকে আমাৰ ওদালগুৰি জিলা প্ৰাক্তন আলফা সমন্বয়ৰক্ষী সমিতিৰ তৰফৰ পৰা মই ক'ব বিচাৰিছোঁ তেখেত আলোচনাৰ মাজলৈ আহক, আহি অসমৰ ৰাইজৰ দায়িত্ব লওক আৰু অসমখন আগুৱাই নিয়াত তেখেতে যাতে মুখ্য ভূমিকা গ্ৰহণ কৰে, তাৰ বাবে মই পৰেশ বৰুৱা ছাৰলৈ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। যিহেতু আপুনি একালৰ সতীৰ্থ আছিলে সেই সময়ত, কিন্তু বহু ক্ষেত্ৰত বিভিন্ন সময়ত সংগ্ৰামী বা যি ক্ষেত্ৰখন বেলেগ আছিলে বৰ্তমান সময়ত বেলেগ হৈছে, এই ক্ষেত্ৰত বৰ্তমান ৰাইজে কিন্তু পৰেশ বৰুৱাৰ আপোনালোকে যিটো বহুকেইজন সতীৰ্থ এতিয়া বৰ্তমান উপস্থিত আছে, কি বিচাৰিছে, যে তেখেত আহিব লাগে নে তেখেতে বৰ্তমান অসমৰ দায়িত্ব ল'ব লাগে, এই ক্ষেত্ৰত কি বিচাৰিছে? তেখেত আলোচনাত আহিব লাগে, আহি আমাৰ অসমৰ ৰাইজৰ তেখেত নেতৃত্ব লওক আৰু আমাৰ বিশ্বাস আছে তেখেত আহিলে নিশ্চয় তেখেতে বহুতখিনি আগুৱাই নিব পাৰিব অসমৰ প্ৰতি, মানে অসমখন আগুৱাই নিব পাৰিব আমাৰ ভাৰতৰ অন্য ৰাজ্যৰ তুলনাত, গতিকে তেখেতক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আৰু আমাৰ বিশ্বাস তেখেতে আহিলে নিশ্চয় বহুত ভাল হ'ব অসমখন। আৰু এগৰাকী সতীৰ্থ আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যিহেতু স্বাধীন অসম সকলোকে লাগে বা যি আগৰ দাবী আছিলে আপোনালোকৰ, যিহেতু আপোনালোকে বৰ্তমান প্ৰাক্তন, কিন্তু আগতে যিটো আপোনালোকৰ দাবী আছিলে যে স্বাধীন অসমৰ, বৰ্তমান আপোনালোকে কি ভাবে? নমস্কাৰ, মই ভোগালী বিহুৰ দেৰিকৈ হ'লেও শুভেচ্ছা জনাইছিলোঁ। মোৰ মতেদি আমাক শান্তি লাগে, আমি শান্তি বিচাৰোঁ, আৰু পৰেশ বৰুৱা ছাৰো তেওঁ আহি পেলাই আলোচনা মেজলৈ আহিব লাগে, আহি ধুনীয়াকৈ এই আলোচনা কৰি তেওঁ আমাক শান্তি প্ৰক্ৰিয়া যেনেকৈ এতিয়া আমি শান্তিত চলি আছোঁ বা যেনেকৈ আজিকালি অপেন আমি এতিয়া ঘূৰি ফুৰ পাইছোঁ, ধুনীয়াকৈ আমি কাম বন কৰি ভাত খাব পাৰিছোঁ, এনেকুৱা যাতে আকৌ পুনৰ এনেকুৱা স্থিতি আহে তাৰ কাৰণে মই কামনা কৰিছোঁ। শান্তি লাগে, শান্তি লাগে। আৰু এগৰাকী সতীৰ্থ আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যিহেতু বৰ্তমান সময়ত অসমৰ পৰিস্থিতি বহুত বেলেগ ধৰণৰ হৈ গৈছে বা অসমৰ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে যে যিহেতু আপোনালোকে প্ৰাক্তন সতীৰ্থ আছিলে যে পৰেশ বৰুৱা পুনৰ আলোচনাৰ মাজলৈ ঘূৰি আহক, ঘূৰি আহি বা অসমৰ হকে বা ইয়াতে ৰাইজৰ মাজত থাকি কাম কৰক, এই ক্ষেত্ৰত আপুনি কি বিচাৰে বা আপোনাৰ মতামত কি হ'ব যি এগৰাকী প্ৰাক্তন সতীৰ্থ হিচাপে? নমস্কাৰ, অসমৰ ছাত্ৰত ছাৰ পৰেশ বৰুৱা ছাৰ অহাটো খুবেই ভাল, আৰু এতিয়া দেখিছে যিমানখিনি আমাৰ ল'ৰা ছোৱালী যিমানখিনি আছে পঢ়া শুনাৰ পৰা আদি কৰি খেল ধৰণৰ বহুতখিনি আগুৱাই গৈছে, আৰু ছাৰ যেতিয়া আহিব নিশ্চয় আৰু আগলৈ যাব, সেইখিনি আগুৱাই যাব আৰু পৰেশ বৰুৱা ছাৰে আলোচনাৰ মাজলৈ আহিবলৈ লাগে। নিশ্চয়কৈ আৰু এগৰাকী সতীৰ্থ আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু প্ৰথমৰ দাবী আছিলে আপোনালোকৰ যি প্ৰাক্তন দাবী বুলি ক'ব লাগিব যে সাৰ্বভৌমত্ব অসম বা স্বাধীন অসম লাগে, বৰ্তমান আপোনালোকে কি বিচাৰিছে বা পৰেশ বৰুৱা ক্ষেত্ৰত বা কি বিচাৰিছে আপোনালোকে? স্বাধীন অসমৰ কথা পিছত আহিব, আমাক শান্তি লাগে, বাছ আমি সেইকাৰণে আঁতৰি আহিছিলোঁ অলপ, কিন্তু আমাৰ আস্থা আছে
পূর্ণ আমার সমর্থন আছে সরকারের প্রতি, আহিব লাগে, আহি ধুনিয়া সুন্দর এখন গড়িব লাগে, সেইখিনি আর কথা বেলেগ নাই আর। পরেশ বড়ো আলোচনার মাজলে আহিব লাগে, আহিব লাগে। হয় আসলে এয়া আসলে প্রাক্তন যে ওদালগুড়ি জেলার যে প্রাক্তন পরেশ বড়ুয়ার যে সতীর্থ আর ইতিমধ্যে আমি মতামত গ্রহণ করলো, আর বিশেষ আমি এনকেডিবিএ বিভিন্ন স্থানেরপরা এনেদরেই বা প্রাক্তন আলফাই হোক বা প্রাক্তন আলফার সদস্য সকলেরপরাই হোক বা রাইজর আমি মতামত লই ফুড়ি, কারণ কেন বর্তমান মুখ্যমন্ত্রী কিন্তু আহ্বান জানাইছে যে রাইজর মতামত কি পরেশ বড়ুয়া আলোচনার মাজলে আহিব লাগে নে নালাগে তাক লৈ কিন্তু এটা সরব চর্চা চলিছে, আর তাক লৈ আমি এনকেডিবিএ দর্শকক আমি ওদালগুড়িরপরা এই পোনপটে আমি সম্প্রচার আপনাদের দেখালো।